ADC Sukanya Bora Bahogrihot Obhijan Aji Pua Gandhi Bostir Bahogrihot Obhijan Cholai Mukhyamantri Bishesh Tadaroki Kuhe আৰু মুখ্যমন্ত্ৰী বিশেষ তদাৰকি কুখে অৰ্থাৎ সিএম ভিজিলেন্সে পোৱাৰ ভাগত গান্ধীবস্তিৰ বাহগৃহত অভিযান চলোৱাৰ সময়ছত বহুখিনি গুৰুত্বপূৰ্ণ নথিপত্ৰ ইতিমধ্যে জব্দ কৰিছে বুলি জানিব পৰা গৈছে আৰু তাৰ ওপৰিও এই মুহূৰ্তত অভিযান চলাই থকা হৈছে ছয়মাল স্থিত তেওঁৰ আন এক বাহগৃহত অৰ্থাৎ ছয়মাল স্থিত অৰ্কিডিয়া এপাৰ্টমেণ্টৰ 6 নম্বৰ মহলাত অভিযান চলাই থকা হৈছে সাংসদ পুঁজিৰ ধন আত্মসাত গোচৰত এই অভিযান চলোৱা হৈছে ইতিমধ্যে নিলম্বিত হৈ আছে সুকন্যা বৰাকে ধৰি চাৰিগৰাকী বিষয়া কামৰূপ মেট্ৰৰ এডিচি সুকন্যা বৰা ইতিমধ্যে সুকন্যা বৰা নিলম্বিত হৈছে সাংসদ পুঁজিৰ কেলেংকাৰীত নাম হাঙুৰ খাইছিল সুকন্যাৰ 2021-22 বৰ্ষত সংঘটিত হৈছিল এই কেলেংকাৰী সাংসদ পুঁজিৰ কেলেংকাৰীৰ সময় স্বাতে আসলে চৰ্চালৈ আহিছিলে এই বিশেষ নাম কেইটা যে এই পুঁজিৰ অধীনত যিসমূহ পথ নিৰ্মাণৰ কথা কাগজে পত্ৰই আছিল সেই পথসমূহ কিন্তু নিৰ্মাণ হোৱাই নাছিলে তাৰ পথৰ কোনো চিনচাপ নাছিল আৰু তাৰ পিছৰ পৰাই চি এম ভিজিলেন্সে এনেদৰে অভিযান চলাই আছে আৰু আজি সুকন্যা বৰাৰ বাসগৃহত অভিযান চলোৱাৰ অন্তত কি কি আৰু তথ্য বা কি সামগ্ৰী জব্দ কৰা হ'ব সেয়া জানিবলৈ পৰা যাব এডিচি সুকন্যা বৰাৰ বাসগৃহত অভিযান আজি পুৱা গান্ধী বস্তিৰ বাসগৃহত অভিযান চলাই মুখ্যমন্ত্ৰী বিশেষ তদাৰকি কুখে আৰু মুখ্যমন্ত্ৰী বিশেষ তদাৰকি কুখে অৰ্থাৎ সিএম ভিজিলেন্সে পোৱাৰ ভাগত গান্ধী বস্তিৰ বাসগৃহত অভিযান চলোৱাৰ সময়ছত বহুখিনি গুৰুত্বপূৰ্ণ নথিপত্ৰ ইতিমধ্যে জব্দ কৰিছে বুলি জানিব পৰা গৈছে আৰু তাৰ ওপৰিও এই মুহূৰ্তত অভিযান চলাই থকা হৈছে ছয়মাল স্থিত তেওঁৰ আন এক বাসগৃহত অৰ্থাৎ ছয়মাল স্থিত অৰ্কিডিয়া এপাৰ্টমেণ্টৰ 6 নম্বৰ মহলাত অভিযান চলাই থকা হৈছে সাংসদ পুঁজিৰ ধন আত্মসাত গোচৰত এই অভিযান চলোৱা হৈছে ইতিমধ্যে নিলম্বিত হৈ আছে সুকন্যা বৰাকে ধৰি চাৰিগৰাকী বিষয়া কামৰূপ মেট্ৰৰ এডিচি সুকন্যা বৰা ইতিমধ্যে সুকন্যা বৰা নিলম্বিত হৈছে সাংসদ পুঁজিৰ কেলেংকাৰীত নাম হাঙুৰ খাইছিল সুকন্যাৰ 2021-22 বৰ্ষত সংঘটিত হৈছিল এই কেলেংকাৰী সাংসদ পুঁজিৰ কেলেংকাৰীৰ সময় স্বাতে আসলে চৰ্চালৈ আহিছিলে এই বিশেষ নাম কেইটা যে এই পুঁজিৰ অধীনত যিসমূহ পথ নিৰ্মাণৰ কথা কাগজে পত্ৰই আছিল সেই পথসমূহ কিন্তু নিৰ্মাণ হোৱাই নাছিলে তাৰ পথৰ কোনো চিনচাপ নাছিল আৰু তাৰ পিছৰ পৰাই চি এম ভিজিলেন্সে এনেদৰে অভিযান চলাই আছে আৰু আজি সুকন্যা বৰাৰ বাসগৃহত অভিযান চলোৱাৰ অন্তত কি কি আৰু তথ্য বা কি সামগ্ৰী জব্দ কৰা হ'ব সেয়া জানিবলৈ পৰা যাব